উটুৱাই কিন্তু লখিমপুৰত লখিমী নাই বানে নিলে উটুৱাই আমাৰ গধুৰ কিতাপবোৰো যদি বানে নিলেহেঁতেন উটুৱাই বুজা দাঙি দাঙি পিঠি ভাঙি ভাঙি আনন্দৰ শৈশৱ কোনে নিলে তেতিয়া মই কান্দো হিয়াৰ পথাৰেও ইনাই বিনাই কান্দে মোৰ নাম শ্ৰীমতী বৃষ্টিপ্ৰিয়া কটকী আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম পথাৰ কবি ৰাম গগৈ শাওনৰ মেঘ মুক্ত নীল আকাশ সূৰ্যৰ স্নাতক স্ক্লেদময় হে বিশাল পথাৰ বিপুল সম্ভৱা নাঙলৰ শিৰলত সোণফলা মাটিৰ কামনা ঘৰ মাত্ৰ দেশ আৰু দেহাতেৰ সৃষ্টিৰ চেতনা কপালৰ ঘাম লাগি সেউজীয়া পথাৰ আমাৰ তুমি প্ৰাণময় মোহময় জীৱন মালিকা পথাৰ তোমাৰো স্বীকৃতি আছে তুমি কোনোবা আদিত্যম প্ৰভাতৰ মানুহৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিম্নয় সূত্ৰ মিতম ম্লান কৃষকৰ সাধনা কঠোৰ নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত শান্ত সন্ধিয়া দুশ্চিন্তা দুঃসহ হৈ পৰে মহাজনে অৰ্থনীতি দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা পাৰ ভাঙি পানী আহে সুতৰ সেৱে সেৱে বাঢ়ে নাচে আৰু হাঁহে তোৰ স্পৰ্শ ফেনিল উত্তাল তৰংগৰাজী বুকুৰ সেউজী সপোনটিকো কাঢ়ি লৈ যায় বাধা নাই অবাধে আহিল আৰু গ'ল তেতিয়া মই কান্দো হিয়াৰ পথাৰেও ইনাই বিনাই কান্দে বিচিত্ৰ আভক্তি সন্মিলিত সমস্ত দূৰকণ্ঠ বিননিত বিদ্ৰোহৰ জাগৰ লাহে অদ্ভুতৰ প্ৰভাতী বিদ্যা অগ্নিদীক্ষা দত্ত অভিযান অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজে ৰঙা ইতিহাস লিখা হয় পৰিৱৰ্তন আৰু হাল কোৰডালৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমক কৃষকৰ ধস্ত মহাজন পুঁজিপতি সমস্ত সুখক বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে সেউজীয়া প্ৰাণৰ পথাৰ সোণালী ৰূপালী হয় বাকৰিত সোণ গুটি লাগে নতুন আৰু নতুন হে পথাৰ হে সৃষ্টি সম্ভৱ বিশাল পথাৰ তোমাক নমস্কাৰ আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম চৰাই দৰে উৰিম কবি ভূপেন চক্ৰৱৰ্তী চৰাই দৰে উৰিম উৰি উৰি ফুৰিম জাকে জাকে পখিলাৰ পাছে পাছে ঘূৰিম জাকি মাৰি উৰি ফুৰিম উৰি উৰি ঘূৰি ঘূৰি ভাগৰতে জিৰাম আমি মাৰ কোলাত পৰিম অসমৰ ঠাই চাম ঠাইবোৰৰ বহুত নাম আজি ঠাইবোৰৰ নামবোৰ কৈ কৈ যাম গোৱালপাৰাত গোৱাল নাই ধুবুৰীত পৰে উবুৰি খাই আয়ু গৌৰীপুৰৰ গৌৰী মাহী বৰ ধুনীয়া আয়ৈ দেহি অ মাহী যায় কলৈ কাহি কাহি নলবাৰীত নলখাগৰি ৰাজনীতিত বৰ ভাৰী ভূত দিয়ক গুৱাহাটীত নাই হাতী আছে মাথো বৰ কাকতি কেকটি মাঘেৰি তাৰ কৈলাশ বহুত টকা কৰিলা দেশখনক বাৰে বাৰে সোণৰ অসম গঢ়িলা লিডুৰ কয়লা খনি কয়লা বেছি হলা ধনী তিনিচুকীয়াত কি নাই চাৰিচুকীয়া গাড়ী নাই পেপু দুমদুমাৰ চাহপাত ধুম কলা ডাঙৰকৈ মাত ককাই টিং খাঙত টিং নাই টিঙিচ কৰে খং খাই খং কৰি চাহ খাই খাৰু পেটিয়াত খাৰু নাই খাৰু পিন্ধিবলৈ ছোৱালী নাই কি আছে কাৰো দেখোন মাত নাই
পাতচাকুচিৰ পাতৰ আচাৰ নাখালে হ'ব তোমাৰ বিচাৰ দেৰ গাঁৱত সকলো দেৰ কুঁহিয়াৰ নাই মানুহকে পেৰ হে কি কৰ হালত চেপি মুখ মাৰ চতিয়া কত এতিয়া মুণ্ডা চৰ খাবি এতিয়া বিশ্বনাথত ঘাট নাই ভাং আছে শিৱ নাই বম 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 ভোলা ডিব্ৰুগড়ত ডিমৰু নাই ডম্বৰু বাজাই শিৱ যায় বম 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 ভোলা শদিয়াৰ পৰশুৰাম এতিয়া বোলে ৰাম ৰাম বল হৰি বল ৰাম বল হৰি বল ৰাম বল হৰি বল ৰাম কিন্তু লখিমপুৰত লখিমী নাই বানে নিলে উটুৱাই কিন্তু লখিমপুৰত লখিমী নাই বানে নিলে উটুৱাই আমাৰ গধুৰ কিতাপবোৰো যদি বানে নিলেহেঁতেন উটুৱাই বুজা দাঙি দাঙি পিঠি ভাঙি ভাঙি আনন্দৰ শৈশৱ কোনে নিলে টানি গধুৰ বুজা বব নোৱাৰো মা পিঠিৰ বিষত থাকিব নোৱাৰো মা এই শিক্ষাই দিলে যত বেমেজালি জীৱন শিপাহ দিলেও ভালি হাঁহি ধেমালিৰ পখিলাবোৰ কলৈ উৰি গ'ল ৰং বিৰঙৰ ফুলপাহিবোৰ কোনে মোহাৰি গ'ল গধুৰ বুজা কঢ়িয়াই আনি দুখে ভাগৰে ঘৰলৈ আহি তোক কাতৰ মাতেৰে আমি মাতিছো মা তই নিচেই কাষলে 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 ধন্যবাদ তোমাৰ নামটো আকৌ কৈ দিয়া নমস্কাৰ মোৰ নাম শ্ৰীমতী বৃষ্টিপ্ৰিয়া